Anyan, good morning. Guys, আজি মানে ৰাতিপুৱা হুন কালে উঠিলো মানে এতিয়া হে কালি আনিছিল যে বিস্কুট মনুহনটা দোকানৰ পৰা তো হেখিনিকে মানে গৰম পানী লগত তিয়াতিয়া খাই আছো আৰু গাইছ এতিয়া ঘৰৰ পৰা আহি পিনি বিয়নি ধাবাত পালোহি ঐ পালা জয় কি ভাত খাইছ নেকি তো আজি ৰাতিপুৱা ভাত তো এ বিয়নি ধাবাতে খাই যাও বুলি ভাবিছো আৰু গাইছ ইয়াতে ভাত খাই আছে আফালে একজন দাদা আফালে দুজন দাদা মানে একেবাৰে কৰ পৰা আহিছা তোমালোক এতিয়া বাৰেগুৰি গাঁওখনত মানে এক দুৰ্লভ প্ৰজাতি হলৌ বান্দৰ পোৱা যায় মানে আৰু পলাশ ভাই টোটেল তাত কেইটা হলৌ আছে আৰু সেই অনৈষ্টা হলৌৰ মানে এটা কাৰেণ্ট শ্বক লাগিলে তো সেয়া তাৰ বোলে হাতখন কাম নাই হোৱা তো আজি মানে সেইবাবে সেই হলৌ বান্দৰটোৰ হাতখন ভাল কেনেকৈ কৰিব পাৰি তাৰ বাবে মানে বিভিন্ন দূৰ দূৰৰ পৰা মানে ডক্টৰ আহিছে তো তাকে চাব গৈছোঁ মানে আৰু যিহেতু হলৌ বান্দৰ ৰেৰ ন একদম দুৰ্লভ প্ৰজাতি তো চাব লাগিবই আৰু গাইছ এতিয়া ৰাতিপুৱা ৰাতিপুৱা কপাল আৰু গাইছ মানে স্কুটিখন তেলে শেষ হৈ থাকিলে ঠেলি আছো এতিয়া কপাল আৰু আপুনি ৰাস্তাটো মজাচোন এখন গাড়ী আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তো গাইছ এতিয়া ফাইনেলি আহি পাই গ'লোহি বাৰেগুৰি গাঁওখনত আৰু ইয়াতে লগ পালোঁ আমাৰ এফালে ডিপ্লব দাদাক এখেতে মানে এজন পৰিৱেশ কৰ্মী হিচাপে বহুত দিনৰ আগৰ পৰা হলৌ বান্দৰ বা মতাপুং মাগুৰি বিল এখেতে মানে বহুত ধৰণৰ মানে ৰক্ষণাবেক্ষণ দি আহিছে নহয় জানো কাম কৰি আছে কাম কৰি আহিছে তো দাদা আজি আপোনাক লগ পালোঁ আৰু আজি হলৌ কি হৈছে মানে হলৌ হলৌ এটা মানে আপোনাৰ আজি 4-5 দিন হ'ল মানে কাৰেণ্টত লাগি বাওঁহাতখন মানে মানে দুৰ্ঘটনা হৈছে তাকে মানে চিকিৎসা কৰিবৰ কাৰণে ইতিমধ্যে মানে চিকিৎসকৰ দল বনকৰ্মী মানে ইয়াত মানে আপোনাৰ মামাৰ বাৰীত মানে উপস্থিত হৈছে তো এতিয়া মানে গাইছ হলৌ বান্দৰটোক বচাবৰ কাৰণে বিভিন্ন প্ৰচেষ্টা চলাব মানে গাইছ এতিয়া পাই গ'লোহি চাওঁ এইটো হলৌ বান্দৰ একদম ওপৰত আছে বাপৰে গাইছ মইতো আপোনালোকক কৈছিলোৱে ন কাৰেণ্ট শ্বক লাগিছিলে এটা সৰু হলৌ পোৱালি তো ইয়াতে আছে মানে কিমান ধুনীয়াকৈ চাওক পোৱালিটো লৈ আছে কুচন মাকে বা আৰু গাইছ এইফালে আমাৰ বিকাশ দা আৰু গাইছ এইফালে আমাৰ লগত আছে ডক্টৰ ছাৰ এখেতে জানিব কেনেকৈ মানে এইটো বচাব এতিয়া মানে কি প্ৰথমতে কি কৰিব আপুনি হলৌটো আমি আচলতে আমি ট্ৰাই কৰিছোঁ যে কলৰ যোগেদি কলৰ দৰৱ ভৰাই পেলাই তাৰ যিটো এটা ফাৰ্ষ্ট এইড আৰু বিষৰ বিষটো কমাবৰ কাৰণে আমি দৰৱ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু দুই এদিন অবজাৰ্ভ কৰিম আমি তাৰ কেনেকুৱা তাৰ দৰৱটোৰ ওপৰত কাম কৰিছে নাই দৰৱটোৱে কাম কৰিছে নাই আৰু তাৰ পাছত আমি পিছৰ পৰ্যায়ত আমি তেনেধৰণে আকৌ প্লেনিং কৰিম কেনেকৈ কি কৰিব পৰা যায় এই হলৌ বান্দৰটো কল খাব মানে এই হলৌ বান্দৰটো সেই হলৌ বান্দৰটো নহয় মানে যিটো কাৰেণ্ট শ্বক লাগিছে সি ওপৰত বহি আছে মানে মানে গম পালে ডক্টৰ ছাৰে যেনেকৈ কৈছে মানে প্ৰথমতে কলত মেডিচিন দি ট্ৰাই কৰিছে মানে ভাল কৰিবলৈ যদি ভাল নহয় তাৰ পিছৰ পৰ্যায়ত মানে হলৌ বান্দৰটো ধৰিব তাৰপিছত কিবাকিবি কৰিব মানে আৰু গাই যিহেতু এই মনটো গাই ঘৰতে মানে হলৌ বান্দৰকেইটা থাকে তিনিটা তাৰে এটা এইটো চব কেনেকৈ হাতৰ পৰা কল লৈ যায় বাপৰে আৰু গাইছ যিহেতু এইখন বাৰীতে হলৌ বান্দৰ বহুত দেখা পোৱা গৈছে আৰু এইফালে আমাৰ দাদা মোহিত চুতীয়া দাদা নহয় জানো হয় হয় দাদা ইয়াতে আপোনাৰ হলৌ 19টা হলৌ কেইটা থাকে আপোনাৰ বাৰীখনত আমাৰ বাৰীখনত মানে 3টা থাকে আপোনাৰ বাৰীখনতে 3টা থাকে মাক বাপেক আৰু এই পোৱালি কিমান দুখৰ কথা চাওক না এতিয়া 3টা হলৌ বান্দৰ মাক বাপেক পুতেক আৰু তাৰে পুতেকটো হাতখন বোলে কাম কৰা নাই ভালকৈ আৰু এতিয়া কলা দেখা হলৌবোৰ বোলে সৰুতে বগা থাকে মানে যেতিয়া প্ৰথম পোৱালিটো হয় সেইটো বগা হয় গাখীৰ নিচিনা বগা হয় গাখীৰ নিচিনা বগা গাখীৰ নিচিনা বগা অঁ তাৰপিছত তাৰপাছত প্ৰায় এই কোলাতে লৈ লৈ মানে 4-5 মাহত মানে হেৰি হয়তো এই মাকৰ নিচিনা মুগা বৰ্ণ হয় অঁ মুগা বৰ্ণ হয় মুগা বৰ্ণ হয় তাৰপাছত মানে যেতিয়া নেকি 8-9 মাহ হ'ব তেতিয়া মানে হয়তো বাপেকৰ দৰে হৈ থাকে তেনেকৈ হৈ হৈ মানে হয়তো তেতিয়া মানে হয়তো বাপেকে খেলাই থাকে মানে হেৰি যুদ্ধ সেইখিনি হেৰি লাগে শিকায় অঁ তাৰপৰা ডালটো মানে কোনফালে বগাব লাগে সেইবোৰ শিকাই দিয়ে তাৰপাছত মানে যেতিয়া নেকি 4-5 বছৰ হ'ব নহয় তেতিয়া মানে সম্পূৰ্ণ মাক মতা নে মাইকী মানে মতাটো বেলেগ এটা ৰং হৈ যাব মাইকীটো বেলেগ এটা ৰং হৈ যাব আৰু গাইছ এফালে আমাৰ ডিপ্লব দাই এটা কথা কৈছিলে আমাৰ মানে বাৰেগুৰিত থকা হলৌখিনি এটা মানে বিশেষত্ব আছে ন নিশ্চিতভাৱে বিশেষত্ব আছে মানুহৰ লগত এটা মানে সম্পৰ্ক আছে নিশ্চয় ওচৰতে এখন মানে ভেজা আছে মানে মানে এখন মানে ৱাইল্ড লাইফ চেঞ্চুৰী আছে তথাপি মানে সেই ৱাইল্ড লাইফ চেঞ্চুৰীখনৰ কাৰণে খনলৈ মানে গুচি নাযায় অভয়াৰণ্যখনলৈ গুচি নাযায় সেইটো মানুহৰ লগতে এটা মানে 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 সম্পৰ্ক আছে মানুহৰ লগত থাকিয়ে মানে সিহঁতে ভাল পায় ভাৰতবৰ্ষৰ মানে অদ্বিতীয় বন মানুহ হিচাপে খ্যাত মানে হলৌ বান্দৰখিনি আৰু এই বাৰেকুৰিত আছে বাৰেকুৰিত আছে আৰু এনেকুৱা হলৌ বান্দৰ অসমত আছে অসমৰ আপোনাৰ মৰিয়নী মৰিয়নী গিবন অভয়াৰণ্য তাৰপিছত আপোনাৰ আমাৰ যিখন ডিগবৈ ৰেইন ফৰেষ্ট তাতো আছে মানে কম আছে ডিব্ৰু চৈখোৱাতো আছে কম আছে কিন্তু এনেকুৱা মানে হলৌ বান্দৰ মানে অন্য কোনো জেগাত নাই যে মানুহৰ লগত মানে সংস্পৰ্শত থকা মানুহৰ মানে সম্পৰ্কত থকা বাৰেগুৰিতে একমাত্ৰ
আৰু গাইছ জানে আপোনালোকে এই হলো বান্দৰ প্ৰজাতিটো একেবাৰে বিলুপ্ত প্ৰায় হৈ জানো প্ৰায় দুষ্প্ৰাপ্য মানে হলো মানে প্ৰজাতিটো এই প্ৰজাতিটো মানে সংৰক্ষণৰ কাৰণে চৰকাৰে যথোপযুক্ত ব্যৱস্থা মানে গ্ৰহণ কৰিব লাগে আপোনালোকে জানে ইতিমধ্যে মানে কারেন্টৰ লাগি হলো বান্দৰ মৃত্যু হৈছে মানে কারেন্টখিনি উন্মুক্ত মানে কেবুল মানে কারেন্টখিনি কেবুলযুক্ত কৰি কেনে মানে কারেন্টৰ নলগা কৰিব লাগে আৰু মানে এই হলো বান্দৰ যিটো এতিয়া মানে কারেন্ট শক লাগিলে তাৰ আগতো লাগিছে নেকি আগতো লাগিছে মানে বহু হলো বান্দৰ প্ৰায় মানে 15টা 20টা মানে হলো বান্দৰ সকল কারেন্ট লাগি কেনে মৰিছে কারেন্ট লাগি মৰি গৈছে মানে বিলুপ্ত প্ৰায় এটা প্ৰজাতি এনেকৈ মানে মৃত্যু হলে নহব নহয় জানো তাৰ বাবে সঁচাকে চৰকাৰে একদম ডাঙৰ এটা পদক্ষেপ ল'ব লাগিব কাৰণ মানে এডোখৰ জেগাত একদম কাৰেণ্টসমূহ মানে কেবুলযুক্ত কৰিবই লাগে একদম 100% একদম প্ৰপাৰলি কৰিব লাগে কাৰণ চাওক না ইমান এটা দুৰ্লভ প্ৰজাতি হলো বান্দৰ 19টা বৰ্তমান আছে তাৰ বোলে 15-20টা কাৰেণ্টত লাগি মৃত্যু হৈছে এনেকৈ হ'লেতো নহ'ব ন আৰু গাইছ যিসকলে নাজানে তেওঁলোকক কৈ দিছোঁ মানে এই বাৰেগুৰি এয়াত মানে হলো বান্দৰ চাবৰ কাৰণে বিভিন্ন দেশৰ পৰা মানে টুৰিষ্ট আহে নহয় জানো মানে হাত সাগৰ তেৰ নদী পাৰ হৈ ইয়ালৈ আহে মানে অষ্ট্ৰেলিয়া কানাডা নেডাৰলেণ্ড UK মানে অন্যান্য দেশৰ পৰা মানে আপোনাৰ মানে পৰ্যটক বাৰেকুৰি অঞ্চল মানে হলো পৰিদৰ্শন কৰিবৰ কাৰণে আহে এটা কথা যিহেতু কৈ আছে উঠনিৰ পৰা তো ইয়াৰ হলো বান্ধবোৰ ইউনিক মানে বেলেগতকৈ বেলেগ মানুহৰ লগত মানে বনৰীয়া হলো বান্ধবোৰ মানুহৰ লগত থাকি ভাল পায় চাওক না কিমান এটা আচৰিত কথা সেয়া চাওক বাপৰে আৰু গাইজ এইফালে আমাৰ এজনী বাইদেউ আৰু এজন দাদা আহিছে গুৱাহাটীৰ পৰা আপোনালোকে মানে ইয়াত কি কৰিবলৈ আহিছে কি কামত গোটেই বাৰেকুৰিত বনাই আছে অকল হলো বান্দৰৰ ওপৰতে বনাই আছে না বেলেগ কিবা ওপৰতো মানে ৰিলেশ্যনটো কেনেকুৱা মানে তাৰ ওপৰত বনাই আহিছে আৰু ভিডিঅ' বনাবৰ কাৰণে এই ডাঙৰ ডাঙৰ কেমেৰা লৈ আনিছে বাপৰে ইমান ওচৰৰ পৰা দেখি পোৱা যায় হলো বান্দৰকেইটা আৰু গাইছ এফালে আমাৰ মন্টু দা অ মন্টু দা এদিনত কল কেইটামান আপুনি দিয়ে হলো কল কুটি কুটি খায় দে এটা মানে একি দুআখি লাগে খায় যাহা একি দুআখি কল খায় দে একদম খায় থাকে বাপ দিয়ে থাকিব লাগে মানে ৰাতিপুৱা আৰু গধূলি টাইমত বেছিকে খায় মানে আৰু গাইছ ইয়াত আহি ভিডিঅ' বনোৱা আজি কাৰণটো এইটোৱে যে মানে এই অঞ্চলত যিসমূহ অঞ্চলত মানে হলো বান্দৰ পোৱা যায় তাত মানে কাৰেণ্টসমূহ কেবুলযুক্ত কৰিব লাগে একদম 100% প্ৰপাৰলি কৰিব লাগে যাতে মানে হলো বান্দৰ নেক্সট টাইমত কাৰেণ্ট লাগি মৃত্যু হ'ব নালাগে তো কিমান এটা দুৰ্লভ প্ৰজাতি চাওক না আপোনালোকে নিজেই ভাবি চাওক গতিকে মানে চৰকাৰেও অতি সোনকালে মানে 100% কেবুলযুক্ত কৰি দিয়ক একদম প্ৰপাৰলি মানে আৰু গাইছ আপোনালোকেও যদি এই বাৰেগুৰি হলো বান্দৰ চাবলৈ আহিব বিচাৰে তেতিয়াহ'লে এই ফোন নাম্বাৰটোত কণ্টেক্ট কৰিব আপোনালোকে আহি যাব পাৰে এই জেগাডোখৰত